নরেন্দ্র মোদীর কর্মনিষ্ঠা দেখি অবাক তেও নরেন্দ্র মোদীর প্রশংসাত পঞ্চমুখ ভ্লাদিমির পুতিন। নমস্কার, এই বিশেষ শিরোনামলৈ আপোনালোকক স্বাগতম। মই প্রাঞ্চল, আর যেহেতু ইতিমধ্যে কৈছো আমি মোদীর প্রশংসাত পঞ্চমুখ হয়েছে রাশিয়ার রাষ্ট্রপতি ভ্লাদিমির পুতিন। গোটেখিনি বর্ণনা দিব বিচাৰিছো। প্রকৃত কথাটো হৈছে কোভিড কালৰ পাছত যি যুদ্ধ আৰম্ভ হৈছে, এফালে ৰাছিয়া ইউক্রেন আৰু আনফালে ইজৰাইল আৰু হামাস, এতিয়া বিশ্বৰ বিভিন্ন দেশৰ মাজত সদভাৱ নোহোৱা হৈছে, সম্প্ৰীতি নোহোৱা হৈছে, সন্দেহৰ ভাৱৰ সৃষ্টি হৈছে। আৰু ঠিক তেনে সময়তেই ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰশংসা কৰাটো সঁচাকৈ এটা গুৰুত্বপূৰ্ণ, আৰু এই গুৰুত্বপূৰ্ণ বিষয়টো এইবাবে আমি আপোনালোকৰ বাবে আনিছোঁ কাৰণ শেহতীয়াকৈ ভ্লাডিমিৰ পুতিনে এই ক্ষেত্ৰত কিছু মত পোষণ কৰিছে। ভ্লাডিমিৰ পুতিনে কৈছে যে বিশ্বৰ বহু দেশে তেওঁলোকক এলাগী কৰিলে, কিন্তু ভাৰতবৰ্ষই সংকটকালত তেওঁলোকক এলাগী নকৰিলে। সংকটকালতো ৰাছিয়াৰ সৈতে সুদৃঢ় সম্পৰ্ক, মধুৰ সম্পৰ্ক ভাৰতে বৰ্তাই ৰাখিলে, যাৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰীক তেওঁ প্ৰশংসাৰে উপচাই পেলালে। আনকি ভাৰত আৰু ৰাছিয়াৰ সম্বন্ধ সুদৃঢ় কৰাত মোদী চৰকাৰৰ বিদেশ নীতিয়ে অগ্ৰণী ভূমিকা ৰূপায়ণ কৰা বুলিও ভ্লাডিমিৰ পুতিনে প্ৰকাশ কৰিছে, আৰু ইয়াক মোদী চৰকাৰৰ গেৰাণ্টি বুলি অভিহিত কৰিছে ভ্লাডিমিৰ পুতিনে। পুতিনে লগতে ক'লে যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী এটা বিশেষ ব্যক্তিত্ব, যে কোনো অন্য দেশৰ শক্তিয়ে ভাৰতৰ বিৰুদ্ধে যাবলৈ নৰেন্দ্ৰ মোদীক হেঁচা দিব নোৱাৰে, ভাৰতৰ বিৰুদ্ধে কোনো অন্য শক্তিয়ে প্ৰভাৱ পেলাব নোৱাৰে। বিশ্বৰ বহু দেশে ইয়াৰ পূৰ্বে চেষ্টাও কৰিছে নৰেন্দ্ৰ মোদীক প্ৰভাৱিত কৰিবলৈ, কিন্তু সেই প্ৰভাৱ খটোৱাত সফল হ'ব পৰা নাই সেইবোৰ দেশ, এই দাবী ভ্লাডিমিৰ পুতিনৰ। আনকি ভ্লাডিমিৰ পুতিনে আন কেতবোৰ দিশতো ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীক প্ৰশংসাৰে উপচাই পেলালে, বিশেষকৈ মেক ইন ইণ্ডিয়া, যি মেক ইন ইণ্ডিয়াৰ জৰিয়তে লোকেল ফৰ ভোকেলৰ কথা কোৱা হৈছে, যি মেক ইন ইণ্ডিয়াৰ জৰিয়তে ভাৰতবৰ্ষৰ যুৱচামক আত্মনিৰ্ভৰশীল হ'বলৈ শিকোৱা হৈছে, সেই মেক ইন ইণ্ডিয়াটো ভাৰতবৰ্ষক প্ৰশংসাৰে উপচাই পেলাইছে ভ্লাডিমিৰ পুতিনে। নৰেন্দ্ৰ মোদীৰ এটা কৃতিত্ব হৈছে মেক ইন ইণ্ডিয়া, এয়া হৈছে ভ্লাডিমিৰ পুতিনৰ দাবী, আৰু ভাৰতৰ সামগ্ৰিক উন্নয়নত মেক ইন ইণ্ডিয়াই প্ৰভাৱ পেলাইছে। যি কি নহওক, এনে এক সংকটকালত যি সময়ত ভাৰতবৰ্ষৰ বহু চুবুৰীয়া ৰাষ্ট্ৰৰ সৈতে ভাৰতৰ সম্পৰ্ক বেয়া, পাকিস্তানৰ সৈতে, চীনৰ সৈতে, বাংলাদেশতো চীনে প্ৰভাৱ পেলাবলৈ চেষ্টা কৰি আছে, নেপালতো চীনে প্ৰভুত্ব খটাবলৈ চেষ্টা কৰি আছে, ঠিক তেনে সময়তে ৰাছিয়াৰ দৰে এখন বৃহৎ দেশে ভাৰতৰ প্ৰশংসাত পঞ্চমুখ হোৱাটো, প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰশংসাত পঞ্চমুখ হোৱাটো এটা সদৰ্থক লক্ষণ। এই ক্ষেত্ৰত আপোনালোকে কি কয়, মতামতবোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। নমস্কাৰ।